কে চাই আছো অনলাইন হেজ 24 সো ফাইনালি অফিচিয়ালি নোটিফিকেশনস আই গল আসাম ডাইরেক্ট রিক্রুটমেন্টৰ গ্ৰেড 4 রিজাল্ট সন্দৰ্ভত কিন্তু এই নোটিফিকেশনস প্ৰকাশ পোৱাৰ আগতে কিন্তু রিজাল্টটো পাবলিশ্ড হৈছে ঠিক আছে যদিও পাবলিশ্ড হৈছিলে কিছু সময়ৰ ভিতৰতে কিন্তু সেই রিজাল্টৰ লিংকটো কিন্তু ৰিমুভ কৰি দিয়া হৈছে অৰ্থাৎ রিজাল্ট আপোনালোকে কিন্তু এতিয়া চাব নোৱাৰিব যিসকলে চাইছে ভাল কথা যিসকলে চাব পৰা নাই কিন্তু বৰ্তমান স্থগিতীকৰণ ৰখা হৈছে আৰু কেতিয়া এইটো অপেন কৰিব সেই সন্দৰ্ভত আপোনালোকে এতিয়া বুজি পাব যিটো নটিফিকেশ্যন প্ৰকাশ পাইছে তো আচলতে যোৱাকালি ৰিজাল্ট দিয়াৰ কোনো কথা নাছিলে আপোনালোকে যিটো অফিচিয়েল নটিফিকেশ্যন পাব তাতে আপোনালোকে এইখিনি কথা লিখা আছে যে যিটো ৰিজাল্ট যিটো ঘোষণাৰ ডেট যিটো হয় সেই ডেটটো হৈছে 18 অক্টোবৰ 2022 দিনৰ 11 বজাত এতিয়া ধুনীয়াকৈ লিখা আছে আপোনালোকে ভালদৰে চাই ল'ব আৰু ৰিজাল্টটো উপলব্ধ হ'ব সেৱা অনলাইন .org ৱেবছাইটখনত উপলব্ধ হ'ব কিন্তু যোৱাকালি ৰিজাল্টটো ঘোষণা হ'ল বহুতে ৰিজাল্টটো চাইছে বা যিসকলে ছ'চিয়েল মিডিয়াত বেছিকৈ এক্টিভ থাকে তেওঁলোকে সোনকালে চাব পাৰিছে বা তেওঁলোকে যিসকলে চাইছে ভাল কথা যিসকলে চাব পৰা নাই বহুতেই কমেণ্টছ কৰি আছিলে দাদা কিয় ৰিজাল্টটো চাব পৰা নাই তো ৰিজাল্টটো চাব পৰা নাই মানে যিটো লিংক হয় যিটো আমাৰ ৱেবছাইট সেই তাতে ডিএক্টিভেট কৰি দিয়া হৈছে অৰ্থাৎ বন্ধ কৰি ৰখা হৈছে ৰিজাল্টটো তো আপোনালোকে ৰিজাল্টটো আৰু আপোনালোকে কেতিয়া নতুনকৈ ৰিজাল্টটো চেক কৰিব পাৰিব তো আপোনালোকে আজি অৰ্থাৎ 18 তাৰিখ আজি দিনৰ 11 বজাত আপোনালোকে ৰিজাল্টটো চেবাৰ অফিচিয়েল ৱেবছাইটত আপোনালোকে আৰু আপোনালোকে চাব পাৰিব ঠিক আছে তো আৰু বহুতে ক'ব পাৰে যে ৰিজাল্টটো কিবা চেঞ্জেবল হ'ব নেকি কোনো ধৰণৰ চেঞ্জেবল নহয় জাষ্ট আপোনালোকে চেমে থাকিব জাষ্ট আপোনালোকে নতুনকৈ আৰু সেই লিংকটোৱে আপোনালোকে পাব এক্টিভেট কৰি দিয়া হ'ব যেতিয়া আপোনালোকে তেতিয়া নিজৰ ডিটেইলছ অৰ্থাৎ আপোনালোকে এপ্লিকেশ্যনছ নাম্বাৰ আৰু পাছৱৰ্ড অৰ্থাৎ আপোনালোকে এপ্লিকেশ্যন ছাবমিট কৰাৰ সময়ত যিটো আপোনালোকে পাছৱৰ্ড দিছিলে সেই পাছৱৰ্ড দি আপোনালোকে লগ ইন কৰি দিয়াৰ পিছতে আপোনালোকৰ যিটো ৰিজাল্ট শ্বীট হয় সেইটো আপোনালোকে ওলাই আহিব আপুনি কোৱালিফাইড হ'ল নে নহ'ল সেইটো আপুনি চাব পাৰিব ঠিক আছে তাৰপিছত যিসকল কেণ্ডিডেটে কোৱালিফাইড হ'ব তেওঁলোকৰ নেক্সট এক্সামৰ কাৰণে প্ৰিপেৰেশ্যনছ এতিয়া নেক্সট এক্সামত তেওঁলোকে দিব লাগিব আৰু তেওঁলোকে ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কাৰণে তেওঁলোকে এটা ডেট দিয়া হ'ব ছেবাৰ ফালৰ পৰা এতিয়ালৈকে দিয়া নাই পিছত দিব বাৰু তাৰ আপোনালোকে সেই ডেটমতে আপোনালোকে টেষ্ট দিব লাগিব আৰু আপোনালোকে ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব লাগিব ঠিক আছে তো এইখিনি আছিলে ইনফৰ্মেশ্যনছ দিবলগীয়া যে যিসকলে সুধি আছিলে কিয় ৰিজাল্টটো চেক কৰিব পৰা নাই চ' আপোনালোকৰ কাৰণ এইটোৱে চ' ৰিজাল্টৰ লিংক বৰ্তমান ডিএক্টিভেট কৰি দিয়া হৈছে আৰু আপোনালোকৰ পুনৰ অপেন কৰি দিয়া হ'ব 11 বজাত আজি ঠিক আছে তো এইখিনি আছিলে ইনফরমেশনস দিবলগীয়া আই হোপ আপোনালোকে ভিডিওটো ভাল পালে যদি ভিডিওটো ভাল লাগে লাইক কৰিব চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ ভিডিও পাবলৈ ৰাখিছে জগতনে বাই